কবিতাৰ শিৰোনাম নিহাৰিকা। আত্মিক বাৰ্তালাপ। কথা নিৰঞ্জন শৰ্মা। ইমান প্ৰস্থৰ এই মায়াবী নিশা, তুমি বুজি উঠিছানে তমখাচ্ছন্ন আকাশৰ মায়াবী খেলা? দিশহাৰা যোনে ক'ৰবাত উচুপে এধানি পোহৰ কণা বিচাৰি অমানিশাৰ বুকুচাত যোনে সাৰি উঠে জীৱন বৃত্তান্তৰ চক্ৰবেহুত, তুমি তমসাৰ ৰাগীত বাজি উঠা সুখানুভূতিৰ স্বল্প প্ৰহৰ। মই চুই চাব পৰাকৈ দিগ্ভ্ৰান্ত মনৰ চৌখিন বাটেৰে খোজৰ লাহি পলেপ সৰিব দিবাচোন। বিসংগতিৰ মাজতো সংগতি ৰাখি মই ডুবি আছো সন্তব্য জীৱনৰ এটি পৃষ্ঠাত। এটি চিনাকি ঘাটেৰে দিনে নিশাই তোমাক বিচাৰি বিচাৰি কাচিয়লি জোনৰ পৰিসীমাত ঘূৰি আছো। নিহাৰিকা, ব্যাকুল হৃদয়ে নমনা কথাবোৰ তোমাক ক'বলৈ, তোমাক বুজাবলৈ তোমাৰ মন গহ্বৰত বাৰে বাৰে ভুমুকি মাৰিছো। এদিন হেৰাই যাম নিশব্দে তোমাৰ স্বপ্নবনৰ বাকৰিত। প্ৰেমাংগনৰ সুৰীয়া লহৰেৰে তোমাৰ হৃদয় কাননত শিপাই শিপাই তোমাতেই জিৰম মই। ভাগৰৰ এটোপাল পিয়াহত উন্মুক্ত সোঁতৰ পহেলিকা। হালধীয়া চহৰখনত সূৰ্যমুখী চমকৰ এয়া প্ৰাচীন গাম্ভীৰ্যতা। নিৰহ ৰাতিটোতো তুমি সূৰ্যমুখীক সাৱটি আছানে? কণমানি শিশুটিৰ বাঁহীৰ সুৰৰ মাতাল হৈ সূৰ্যমুখীক চাই কিমান স্তব্ধ হৈ ৰ'ল, তুমি উমানকেই নাপালা। এজাক পক্ষীৰ কাকলিত সাৰ পোৱা বেলিটোৱেও তোমাতেই হেৰায় প্ৰস্তাৱিত প্ৰেমৰ ৰঙীন পংক্তিলৈ। জোৰপুখুৰীৰ পাৰেৰে তুমি অহা বাটলৈ কিমান কৰ্পটিকে তোমালৈ বাট চাই এখন ৰুটিত এসাগৰ সুখৰ বানপানী বুকুতে মেৰিয়াই। মমতাৰ আচলত বান্ধিলা কেনেকৈ মায়াৰ ইতিবৃত্ত? হেৰাব খোজো তোমাৰ সমগ্ৰতাত ভালপোৱাৰ কথোপকথনত সময়ৰ বন্দিত্ব। নুবুজা ভাষাৰ বাৰ্তালাপত তোমাৰ আত্মিক স্পৰ্শৰে কৰি লওঁ হৃদয়ৰে প্ৰেমৰ কোলাহল। ইমান প্ৰস্থৰ এই ৰাতিটো সুপঙি থকা হেজাৰ তৰাৰ বুকুত কি যে এক বিষণ্ণতা। তুমি চালেই ভাগে দুখৰ পৰিসীমা। কি নামেৰে খোদিত হ'ব এই সমীকৰণ? প্ৰেমৰ ব্যাসাৰ্থ আওতাত নামি গোপনে নিগৰা হুমনিয়াহৰ টোপালবোৰ, মৰমৰ বেষ্টনীত বন্দী কৰা দুটি ওঠৰ লয়লাসত যাচি দিওঁ আহা এটি চুমা। কৃষ্ণচূড়াৰ খিল খিল হাঁহিত অভিমানী প্ৰেমৰ মাত্ৰা আঁতৰাই পাৰো যদি গুজি দিম দুই ওঠত বাঁহী সুৰীয়া হাঁহি। অৰণ্যক বেলিৰ চাক নয়াত তোমাৰ ঠিকনা বন্দী। প্ৰেমাস্পদৰ সুসুৰীয়া গানত তোমাতেই বিলীন জীৱন পণবন্দী। সবুজ কাতৰ কঠ বিষাদৰ কাহিনী। শব্দ গুঞ্জনৰ পহেলিকাত কবিতাৰ ভাজে ভাজে নিহাৰিকা। তুমি জীৱন দায়িনী, তুমি মৃত প্ৰকাশিনী। মায়া মোৰ চৌপাশে হৃদয় স্পন্দনৰ সেতেলিত প্ৰেমৰ সেন্দুৰীয়া বাটে ঘাটে নিহাৰিকা। তুমি অপ্ৰকাশ্য ৰ'দ ৰাগিনী।